এনেকুৱা পৰিৱেশ মানে আপোনাৰ ভাল লাগে না? অঁ আহি আছোঁ। কি বঢ়িয়া আপোনাৰ ঘৰৰ জেগা, দাদাক দেখিব দেখিছে নাই কি সুন্দৰ আপোনালোকৰ জেগা। আপোনালোকৰ চাওক, আপোনালোকৰ আপোনালোকৰ চাওক, আপোনালোকৰ এই পৰিৱেশটো মানে আপোনাৰ এটা বুজাব নোৱাৰা পৰিৱেশ, যিটো পৰিৱেশ মানে আমাৰ তাত অসমতো আছে, আছে যদি আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টত একেবাৰে নাই, একদম পাবলৈ নাই এইটো পৰিৱেশ। মানে ইয়াৰ তোৰ মেঘালয় যিটো তোৰাৰ যিটো পৰিৱেশ তাক উপভোগ কৰিবলৈ আহিলোঁ, তাতে লগ পালোঁ আমাৰ মৰমৰ দাদাজনক, বৰ ভাল লাগিলে, কথা পাতিলোঁ দাদাজনৰ। দাদা আপোনাৰ ঘৰ ইয়াৰ আপোনাৰ কোনটো গাত আছিল, অলপ তললৈ হয় নে দাদা? সেইটো ইয়াৰ আপোনাৰ ঘৰটো অলপ আপোনাৰ তললৈ আছে, তলত আছে অলপ। আপোনালোকে আৰু কি কি ফল বেছিকৈ পোৱা যায় আপোনালোকে ইয়াত? ইয়াতে কাঁঠাল আছে, হয় হয়, আম আছে, হয় হয়, তামোল বেছি পোৱা যায়, তামোল বেছি পোৱা যায়, হয়, কাজু বাদাম, হয় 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 হয়, প্লাম আৰু যিখিনি ফল মূল হয় যিখিনি জেগা আছে য'ত আপোনাৰ খেতি হওক পতিত হয়, আমাৰ দাদাই আমাক লৈ যাব। দাদাৰ নামটো শুনিবলৈ বৰ সুন্দৰ, দাদাৰ নামটো দাদা মুখৰ পৰা আপোনালোকে নিজে এবাৰ শুনক। দাদা আপোনাৰ নামটো কি আছিলে? এণ্ঠনি মাৰ্বনিয়াম, ভাবক কিমান এটা সুন্দৰ নাম। এই নামটোৰ মাজতে মানুহ বহুত কথা লুকাই থাকে, চাওক এণ্ঠনি মাৰ্বনিয়াম এই নামটো মানে এটাৰ বহুত এটা মিঠা অৰ্থ সোমাই থকা এটা নাম, যিটো নামত পবিত্ৰ ছাৰ আপুনি কি ক'ব? এণ্ঠনি মানেতো আমাৰ ইণ্ডিয়াৰ বাহিৰৰ নাম এটা, যাতে আমাৰ ইণ্ডিয়াত যেনেকৈ এটা নাম মানে আমি শুনিব পাই খুব ভাল লাগিছে এজন। আৰু এইটো আমাৰ যিজন এণ্ঠনি ছাৰ, এই এণ্ঠনি দাদা এটা মানে ভাল গুণ আছে, ব্লেক বেলাৰ হয়, আৰু ব্লেক বেলাৰ এজনত আমি ঘূৰি আছোঁ ইয়াতে। আমাৰ এতিয়া একো চিন্তা নাই, নিৰ্ভয় আমি, যিহেতু আমাৰ ব্লেক ব্লাৰ আছে লগত, টেনশ্যন নাই। এয়া শুনিলোঁ, এই পবিত্ৰ ছাৰ মুখৰ পৰা আপোনালোকে শুনিলে এণ্ঠনি ছাৰ আমাৰ অলৰেডি ব্লেক ব্লাৰ হয়, আৰু এজন আমি ব্লেক ব্লাৰ দাদা হিচাপত আমি ইয়াত পাইছোঁ। আমাৰ আৰু ইয়াতকৈ কি লাগে, নেক্সট টাইম আহিলে মই ডাইৰেক্ট এণ্ঠনি দা ওচৰলৈ আহিম, ডাইৰেক্ট মই এণ্ঠনি দাক লগ কৰিবলৈ আহিম। এতিয়া নেক্সট টাইম আহিলে এণ্ঠনি দা ঘৰত ডাইৰেক্ট আহিম, যিটো এণ্ঠনি দা মোৰ দাদাৰ নিজৰ দাদা হ'ল। আজি তাৰিখৰ পৰা এণ্ঠনি দাক মোৰ নিজৰ দাদা হিচাপে মই স্বীকৃতি দিলোঁ এণ্ঠনি দাৰ। ইয়াতো ইয়াত লৈ আমাৰ এণ্ঠনি দাক অলপ আমি অলপ ঘূৰিম ইন ফিউচাৰ। এই হয় স্কুল, চাওক কিমান সুন্দৰ স্কুল এণ্ঠনি দা, কি এখন এল পি স্কুল, এল পি স্কুল লিখিছে, এক্সাম হৈ আছে আজি, এক্সাম হৈ আছে ন, লিখিছে এতিয়া আপোনাৰ ইয়াত এক্সাম হৈ আছে এণ্ঠনি দাই বুজি পাইছে ইয়াত লাহে লাহে যাব লাগে। অ'কে আমি এতিয়া এতিয়া চুপচাপ লাহে লাহে পাৰ হৈ যাওঁ, যিহেতু ইয়াত খুব সুন্দৰভাৱে ক্লাছ হৈ আছে, বলক চুপচাপ। মোৰ ছোৱালী ইয়াতে পঢ়ে, ল'ৰাও ইয়াতে পঢ়ে। অঁ আপোনাৰ ছোৱালী পঢ়ে, ল'ৰাও পঢ়ে ইয়াত ন, এতিয়া যাব লাগিব ন, ৱাও ৰাস্তাটো দেখি বহুত মজা লাগিছে। অলপতে শ্লিপ খাইছিলোঁ, বৰ সুন্দৰ মহল, সুন্দৰ পৰিৱেশ, ৱাও ৱাও। চাওক এইটো এণ্টেনা কি গছ হয়, এণ্টেনা এইটো আপুনি কি গছ হয়, বৈশাল বুলি কয় ন, বৈশাল গছ, চাওক আজি প্ৰথম দেখিছোঁ বৈশাল গছ। আপোনালোকক ওচৰ পৰা দেখাবলৈ চেষ্টা কৰিম, বৰ পিছল জেগাৰ পৰা একদম শ্লিপ মাৰিছে এইটো, চাওক বৈশাল, সেইটোকে বৈশাল বুলি কয়, সেইটো হৈছে আপোনাৰ বৈশাল। সেইটো আমাৰ এণ্টেনি দা ভালকৈ গোটেই নামখিনি আমাক পৰীক্ষা কৰি দিছে এণ্টেনি দা। আপোনালোকক কেনেকুৱা লাগে এনেকুৱা ধুনীয়া পৰিৱেশত সদায় থাকি পিনি, সদায় আছে নহয়, এতিয়া আমাৰ এনেকুৱা লাগিছে যে আমি বহুত একদম নেদেখা জেগাত আমি ফুৰিব আহিছোঁ, মনটো মানে বহুত ভাল লাগিছে। হেল্ল' অঁ কিনি কওক, মই আপোনাৰ বৰ্তমান আপোনাৰ মেঘালয়ত আছোঁ, এই কিবা আপোনাৰ মেঘালয় আহিছিলোঁ। হয়চোন কি ক'লে পিনি, আৰু মই এতিয়া বৰ্তমান মেঘালয়ত আহিলোঁ, এতিয়া বৰ্তমান এই কিবা ভিডিঅ' এটা বনাইছিলোঁ, ইমান ধুনীয়া পৰিৱেশ ইয়াত আছে নহয় মেঘালয় মানে আপোনাৰ এইটো আপোনাৰ হেৰি তোৰা, অঁ ইয়াত এটা ভিডিঅ' এটা বনাইছিলোঁ মই, ঠিক আছে বাৰু দিয়ক হ'ব, মই আপোনাৰ পিছত ফোন কৰিছোঁ বাৰু। ভিডিঅ'টো বহুত দীঘল হ'বলগীয়া আছিল, সেইকাৰণে এইটো আপোনাৰ এপিছ'ড 1 বুলি ৰখাই দিলোঁ, নেক্সট ভিডিঅ'খিনি
সাবলৈ পাহৰি নাযাব যেতিয়া ইয়াত আপোনালোকে ইয়াত ভাল প্ৰকাৰৰ কিছুমান ফুলৰ বাগান দেখিবলৈ পাব মই যি বাগানক আপোনালোক দেখাবলৈ লৈ গৈ থাকিম আপোনালোকৰ ইয়াত বহুত ফুলৰ বাগান আছে আপোনাৰ এই থাকিছে এইটোৰ বাগান আছে তিনিবাৰ আপোনাৰ কাজু বাদামৰ বাগান আছে তিনিবাৰ অসংখ্য গোটেই ফুলৰ বাগান আপোনাৰ চব দেখাবলৈ লৈ গৈছোঁ আপোনালোকে ভিডিঅ'টো চাবস্ক্রাইব কৰিব পাৰিলে বাৰু গোটেই এইটো এপিছড ৱানে দিছোঁ মই ইয়াৰ এপিছড আৰু টুটো মই দি আছোঁ আপোনাৰ কাইলৈ মানে আপোনালোকে ভিডিঅ'টো চাই যাওক চাই কিনে পাৰে মোক কমেণ্ট কৰি জনাব লাগে অ'কে বাই আৰু মোৰ ভিডিঅ'বোৰ চাই যিমান পাৰে আপোনালোকে দেখিলে এইটো চোৱাৰ পিছতো আপোনালোকে ক'ব নাই যে মই ভিডিঅ' চাবস্ক্রাইব নকৰোঁ বুলি যিটো মোৰ জবৰদস্ত টাৱাং এটা মই ভিডিঅ' বনাবলৈ গৈ আছোঁ ঠিক আছে আপোনালোকে চাই যাব আৰু চাই পিনি চাবস্ক্রাইব কৰিবলৈ পাৰি যাব কিন্তু থকা নটিফিকেশ্যন বেলকনটো দবাবলৈ পাহৰি নাযাব ঠিক আছে বাই আপোনালোকে ভিডিঅ'টো চাই কিনে পেলাই মোক কমেণ্ট কৰি জনাব বাই